আজি এটা গুৰুত্বপূৰ্ণ কথা আপোনালোকলৈ মই আগবঢ়াম। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লওক, লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰি দিয়ক, যাতে মই ভাল ভাল ভিডিঅ' আপোনালোকৰ সেৱাত আগবঢ়াব পাৰোঁ। আশা কৰোঁ সকলোৱে ভালে আছে। এতিয়া মই সংসাৰ কৰিলোঁ, তাৰমানে সংসাৰ বিয়া নপতাৰ আগতে বজাৰ হাত কৰা নহৈছিলে, কম কৰিছিলোঁ মাজে সময়ে কেতিয়াবা। তো বিয়া পতাৰ পিছত ঘৰৰ দায়িত্ব আহে, দায়িত্ব অহাৰ পিছত মানুহৰ বা বজাৰ কৰিব লগা হয়। তো গতিকে আজি বজাৰত বস্তুৰ যিটো দাম প্ৰত্যেকেই জানে, প্ৰত্যেকেই গম পাইছে। গতিকে শাক পাচলি ফল মূলৰ পৰা লৈ আদি কৰি বহুত দাম। তো তাৰ দাম নিয়ন্ত্ৰণ কৰিবৰ কাৰণে আমি কি কৰিব লাগিব, আমাৰ প্ৰত্যেকৰ ঘৰত বা অকণমান মাটি আছে, কাৰোবাৰ বেছি মাটি আছে, কাৰোবাৰ চটৰ ওপৰত, যেনেকৈ যোনে যি নাপাৰোঁ, গতিকে আমি কৰিব লাগে। কোনোবাই লাও পুলি দুটা ৰুব লাগে, ৰুব পাৰিছে ৰুৱক, জলকীয়া, অমিতা, বেঙেনা, ভেন্দি ইত্যাদি যিখিনি পাৰিছে কৰক, জিকা, কেৰেলা, তাৰপিছত কলগছ। আজি চাওক এটা ডৰ্জন কলৰ 60 টকা, 70 টকা, 80 টকা আপোনাৰ ডৰ্জন 80 কলৰ দাম। ঠিক তেনেকৈ আজি কলৰ সবেই ভাল পায় আৰু কল আমাৰ স্বাস্থ্যৰ কাৰণে ভাল, সেইটো কাৰণে আমি কল ৰুব লাগে, নিজেও খাব পাৰিব, দুটামান বেচিবও পাৰিব। সেইটো কাৰণে বিশেষকৈ কলৰ খেতি কৰক, লাগিলে ঘৰত আপোনাৰ 5 জোপাই বাৰীত ৰুৱক, যাতে আপুনি ঘৰৰ পিয়ৰ বস্তু খাব পাৰে। আজিকালিতো ঢেকীয়াৰ পৰা লৈ আদি কৰি সকলো বস্তুতে সাৰ, অনাৰ পাছত খাম, খালে শাকত কম দিব লাগিব কিন্তু ডক্তৰক পইচা বেছি দিব লাগিব। সেইটো কাৰণে খেতিৰ ওপৰত প্ৰত্যেকেই ল'ব লাগে, যাতে আমি খেতি কৰিব পাৰোঁ আৰু নিজৰ ঘৰৰ বস্তু পিয়ৰ খাব পাৰোঁ। বজাৰৰ সকলো বস্তু ভেজাল খাই থাকিলে আমাৰ দেহা হৈ নাথাকে আৰু বেমাৰৰ ঘৰে হ'ব। সেইকাৰণে মোৰ এইটো সকলোলৈ অনুৰোধ হয়, যাতে আমি খেতিৰ ওপৰত বেছি প্ৰাধান্যতা দিব লাগিব। নহ'লে এটা সময় আহি আছে, মানুহৰ ওচৰত টকা পইচা বহুত হ'ব, এভেইলেবল টকা হ'ব, বেংক বেলেঞ্চ হ'ব, গাড়ী ঘোঁৰা হ'ব, কিন্তু শাক পাচলি নাইকিয়া হ'ব, ধান চাউল নাইকিয়া হ'ব, প্ৰকৃতি ৰূপ সলনি কৰিব। গতিকে এগ্ৰিকালচাৰ, খেতি নাথাকিলে মানুহৰ ওচৰত যিমান টকা পইচা থাকিলেও মিছা। সেইটো কাৰণে টকা খাই মানুহ পেট বঢ়াব নোৱাৰিব, খেতিয়ক লাগিব, খেতিক আমি প্ৰাধান্যতা দিব লাগিব, খেতিয়কসকলক, কৃষকসকলক, আৰু নিজেও খেতি কৰোঁ, আনকো যাতে কৰিবলৈ উৎসাহ দিওঁ। ষ্টেণ্ডাৰ্ডত জীৱন জীয়াই থাকিব নোৱাৰাব, হয় গৈছোঁ ষ্টেণ্ডাৰ্ড হয় আছোঁ, কিন্তু 3 টাইম মোক ভাত, ৰুটি, চাউল, দাইল ইত্যাদি লাগিব। সেইখিনি বস্তুটো আমি প্ৰাধান্যতা দিব লাগিব, নিজেও কৰিব লাগিব, আনকো কৰিব লাগিব, আৰু যিসকল কৃষক হয় তেওঁলোককো আমি সন্মান কৰি তেওঁলোকক উৎসাহ যোগাব লাগিব। তো মোৰ ভিডিঅ'টো কোনো বেয়া নাপাব, বেয়া হ'লে কমেণ্ট কৰি জনাব বা ভাইটি হিচাপে মাফ কৰিব। বহুত চিন্তা চৰ্চা কৰি পেলাই মই ভিডিঅ'টো বনাইছোঁ, শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ, জয় অসম।